আন্দোলন হব, তীব্র আন্দোলন। এবার রাষ্ট্রীয় ঘাইপথ মেরামতির দাবিত আন্দোলন চলিব। ৩৭ নং রাষ্ট্রীয় ঘাইপথৰ এই অংশটো মেরামতি নকৰিলে পথতে মাছ পুহি যাতায়াত বন্ধ কৰি দিয়াৰ হুংকাৰ স্থানীয় লোকৰ। মই যদি মাছ পুহিম কোনো গাড়ী যাব নিদিও। প্ৰতিবাদী কাৰ্যসূচী আমি হাতত লম, আৰু কিন্তু তেতিয়া কিন্তু অসম চৰকাৰখনে বা মুখ্যমন্ত্ৰী মহোদয়ে ক'লে নহ'ব যে শান্ত হৈ থকা অসমখনত প্ৰতিবাদ হৈছে, কিবা হৈছে। প্ৰতিবাদ নকৰিম কিয়? যদি পুখুৰী নেশ্যনেল হাইৱে যদি পুখুৰী খান্দে আমি প্ৰতিবাদ নকৰিম। এয়া ডিব্ৰুগড়ৰ পৰা তিনিচুকীয়া সংযোগী ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। তেওঁলোকৰ বিভাগীয় ইঞ্জিনিয়াৰসকল যদি এ চি ৰুমত যদি শুই থাকে, ইন'ভা গাড়ীত যদি ঘূৰি থাকে, তেওঁলোকে ক'ত গম পাব? তেওঁলোকে আহক এদিন, মন্ত্ৰী আমোলা তেওঁলোক যিমান আছে তেওঁলোকে সকলোৱে অট' আৰু বাছত আহক এদিন, যাতায়াত কৰি চাওক, তেতিয়া অনুভৱ কৰিব দুখীয়া দৰিদ্ৰ ৰাইজে কিদৰে এই পথছোৱাই দি যাতায়াত কৰি আছে। বিলাসী বাহনৰ পৰিৱৰ্তে এই পথছোৱাৰে অট'ৰে এবাৰ অহা যোৱা কৰিবলৈ জনপ্ৰতিনিধিক চেলেঞ্জ দল সংগঠন। হাতৰ মুঠিত প্ৰাণ লৈ ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ এই অংশৰে অহা যোৱা কৰিবলগীয়া হৈছে ৰাইজে। বাইক কিম্বা গাড়ীৰে অহা জনৰো চিন্তা, ঘৰত থকা জনৰো চিন্তাত নাযায় নোপোৱা অৱস্থা। মাহৰ পিছত মাহ জ্বলা গলা খাই খঙে চুলি ৰাগ পাইছেগৈ ৰাইজৰ। চাকৰিলে আহিলে আমাৰ এই ৰাস্তাটোৰ কাৰণে ভয় লাগে, ঘৰতো চিন্তা কৰি থাকে যে কেলৈ এনেকুৱা হৈছে। আৰু আমি চৰকাৰক আমি গোটেই দায়িত্বখিনি আছে, আমি তেওঁলোকক ভোট দিছোঁ, তেওঁলোকক খুলিছোঁ। ডিব্ৰুগড় জিলাৰ বাণীপুৰ, বকুল, লাহোৱাল, দিকম, নাদুৱা, চাপোৱাত বিধ্বস্ত পথৰ বাবে মৃত্যুমুখত পৰিছে কেইবাজনো লোক। মই এক্সিডেণ্ট ইয়াতে হৈছিলোঁ, হা ইয়াত হৈ তেতিয়া ছাব্বিছজন হোৱা নাই, আজি দুই তিনি মাহ পিছত এডোখৰ ভাল হোৱাই নাই। ঘূনীয়া হৈ চিকিৎসালয়ত ভৰ্তি হ'ব লগা হৈছে বহুজন, কিন্তু তাৰ পাছতো ৰজা ঘৰৰ গা নলৰাত জাঙো খাই উঠিছে দল সংগঠন। হোৱাই নোহোৱাই টোল গেট স্থাপন কৰি ৰাইজৰ জেপ লুৰুকা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক উচিত শিক্ষা দিয়াৰ হুংকাৰ উজনিৰ ৰাইজৰ। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম। আন্দোলন হব, তীব্র আন্দোলন। এবার রাষ্ট্রীয় ঘাইপথ মেরামতির দাবিত আন্দোলন চলিব। ৩৭ নং রাষ্ট্রীয় ঘাইপথৰ এই অংশটো মেরামতি নকৰিলে পথতে মাছ পুহি যাতায়াত বন্ধ কৰি দিয়াৰ হুংকাৰ স্থানীয় লোকৰ। মই যদি মাছ পুহিম কোনো গাড়ী যাব নিদিও। প্ৰতিবাদী কাৰ্যসূচী আমি হাতত লম, আৰু কিন্তু তেতিয়া কিন্তু অসম চৰকাৰখনে বা মুখ্যমন্ত্ৰী মহোদয়ে ক'লে নহ'ব যে শান্ত হৈ থকা অসমখনত প্ৰতিবাদ হৈছে, কিবা হৈছে। প্ৰতিবাদ নকৰিম কিয়? যদি পুখুৰী নেশ্যনেল হাইৱে যদি পুখুৰী খান্দে আমি প্ৰতিবাদ নকৰিম। এয়া ডিব্ৰুগড়ৰ পৰা তিনিচুকীয়া সংযোগী ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। তেওঁলোকৰ বিভাগীয় ইঞ্জিনিয়াৰসকল যদি এ চি ৰুমত যদি শুই থাকে, ইন'ভা গাড়ীত যদি ঘূৰি থাকে, তেওঁলোকে ক'ত গম পাব? তেওঁলোকে আহক এদিন, মন্ত্ৰী আমোলা তেওঁলোক যিমান আছে তেওঁলোকে সকলোৱে অট' আৰু বাছত আহক এদিন, যাতায়াত কৰি চাওক, তেতিয়া অনুভৱ কৰিব দুখীয়া দৰিদ্ৰ ৰাইজে কিদৰে এই পথছোৱাই দি যাতায়াত কৰি আছে। বিলাসী বাহনৰ পৰিৱৰ্তে এই পথছোৱাৰে অট'ৰে এবাৰ অহা যোৱা কৰিবলৈ জনপ্ৰতিনিধিক চেলেঞ্জ দল সংগঠন। হাতৰ মুঠিত প্ৰাণ লৈ ৩৭ নং ৰাষ্ট্ৰীয় ঘাইপথৰ এই অংশৰে অহা যোৱা কৰিবলগীয়া হৈছে ৰাইজে। বাইক কিম্বা গাড়ীৰে অহা জনৰো চিন্তা, ঘৰত থকা জনৰো চিন্তাত নাযায় নোপোৱা অৱস্থা। মাহৰ পিছত মাহ জ্বলা গলা খাই খঙে চুলি ৰাগ পাইছেগৈ ৰাইজৰ। চাকৰিলে আহিলে আমাৰ এই ৰাস্তাটোৰ কাৰণে ভয় লাগে, ঘৰতো চিন্তা কৰি থাকে যে কেলৈ এনেকুৱা হৈছে। আৰু আমি চৰকাৰক আমি গোটেই দায়িত্বখিনি আছে, আমি তেওঁলোকক ভোট দিছোঁ, তেওঁলোকক খুলিছোঁ।
ডিব্ৰুগড় জিলাৰ বাণীপুৰ বকুল লাহোৱাল দিকম নাদুৱা চাবুৱাত বিধ্বস্ত পথৰ বাবে মৃত্যুমুখত পৰিছে কেইবাজনো লোক। মই এক্সিডেণ্ট ইয়াতে হৈছিলোঁ ইয়াত হৈ তেতিয়া ছাব্বিছজন হোৱা নাই আজি দুই তিনি মাহ এডোখৰ ভাল হোৱাই নাই। ঘূনীয়া হৈ চিকিৎসালয়ত ভৰ্তি হ'ব লগা হৈছে বকুজন। কিন্তু তাৰ পাছতো ৰজা ঘৰৰ গা নলৰা জাঙো খাই উঠিছে দল সংগঠন। হোৱাই নোহোৱাই টোল গেট স্থাপন কৰি ৰাইজৰ জেপ লুৰুকা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণক উচিত শিক্ষা দিয়াৰ হুংকাৰ উজনিৰ ৰাইজৰ। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।